হাবিয়াস ভাঙি যোৱা টচটচ হোৱা উৰাজাহাজৰ আকাৰতেই বনাব এখন ঘৰ। খৰচ কৰিব $22,000। এখন উৰাজাহাজ ক্ৰয় কৰি জাহাজখনতেই নিজে থাকিব পৰাকৈ ঘৰ এটা সাজি নিজৰ হাবিয়াস পূৰণ কৰিছে এইজন ব্যক্তিয়ে। হাবিয়াস পূৰালে এজনে। হাবিয়াসপুৰ হয়তো এনেকুৱাই উৰাজাহাজত ঘৰ। এওঁ কাৰোবাৰ হাবিয়াস আৰু আহামতেই কাম। ছবি ভাইৰেল হৈছে ছ'চিয়েল মিডিয়াত। তাৰ পাছতেই একাংশই চিন্তা কৰিছে এনেদৰে ঘৰ এটা সাজি থকাৰ আমিজেই সুকীয়া হ'ব। আজব হাবিয়াস থকা এই ব্যক্তিগৰাকীৰ নাম ব্ৰুচ কেম্পবেল। ব্ৰুচ এগৰাকী 64 বছৰীয়া অৱসৰপ্ৰাপ্ত অভিযন্তা। চখ হাবিয়াস বহুত আগৰেই। কোনোবা এজনে এইদৰে উৰাজাহাজ এখন ক্ৰয় কৰি জাহাজখনক ঘৰ আকাৰ দিয়াৰ পাছতেই অনুপ্ৰাণিত হ'ল ব্ৰুচ। ক্ৰয় কৰিলে বোয়িং 727, যিখন উৰাজাহাজৰ আছে এক ঐতিহ্য। এইখন উৰাজাহাজ গুৰুতৰভাৱে দুৰ্ঘটনাত পতিত হৈছিলে, সেয়ে স্মৃতি হিচাপে ব্ৰুচে বাছি উলিয়ালে বোয়িং 727। জিৰণি কোঠা, ড্ৰয়িং ৰুম, ডাইনিং ৰুম, বাথৰুম সকলোবোৰ ডিজাইন কৰি বোয়িং 727ক কৰি তুলিলে এখন ধুনীয়া ঘৰ। আমেৰিকাৰ এখন ঘন জংঘলৰ ভিতৰতেই বাস কৰে ব্ৰুচ কেম্পবেলে, কাৰণ উৰাজাহাজখনৰ বৃহৎ আকাৰৰ বাবে চহৰখনৰ কোনো ঠাইতেই এই জাহাজখনক ৰাখিব পৰা নাযায়। টুইটাৰ আৰু ইউটিউবত ব্ৰুচে নিজৰ ঘৰ বনোৱাৰ সম্পূৰ্ণ প্ৰক্ৰিয়াটোক নথিভুক্ত কৰি সকলোৱে চাব পৰাকৈ আপলোড কৰিছে ভিডিঅ'টো। আজব চখ আৰু আটক ধুনীয়া ডিজাইনৰ বাবেই ব্ৰুচ এতিয়া ভাইৰেল ছ'চিয়েল মিডিয়াত। নিউজ ডেস্ক, টাইম 8।